নমস্কাৰ, স্বাগতম জনাইছোঁ ইনিউজ এনেলৈ। আৰু এই মুহূৰ্তত এটা খবৰ আপোনালোকৰ বাবে লৈ আহিছোঁ। এবাৰ এজন ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াৰ কথা ক'বলৈ ওলাইছোঁ। এজন ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া এতিয়া ৰোষত পৰিছে। তথাকথিত নেতাৰ প্ৰস্তাৱক প্ৰত্যাখ্যান কৰাৰ বাবে এতিয়া ৰোষত পৰিবলগীয়া হৈছে এজন ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া। মই দক্ষিণ শালমৰা থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াৰ কথা ক'বলৈ ওলাইছোঁ। দক্ষিণ শালমৰা থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াৰ বিৰুদ্ধে এতিয়া ষড়যন্ত্ৰৰ অভিযোগ উত্থাপন হৈছে। অসি অতুল ৰায় প্ৰধানীৰ বিৰুদ্ধে তোলা ভুৱা অভিযোগৰ বিৰুদ্ধে সৰব হৈছে এতিয়া সচেতন মহল আৰু জাতীয় সংগঠন। আৰু অসি ৰায় প্ৰধানীৰ বিৰুদ্ধে গৰু চোৰাং ব্যৱসায়ৰ লগত জড়িত তথা ঘোষ লোৱাৰ অভিযোগ উত্থাপন হৈছিল, যিটো বাতৰি কেইটামান দিনৰ পূৰ্বে সংবাদ মাধ্যমত সম্প্ৰচাৰ হৈছিল। কিন্তু একাংশ তথাকথিত নেতাৰ অনৈতিক প্ৰস্তাৱ প্ৰত্যাখ্যান কৰাৰ বাবে এতিয়া অচিজনৰ বিৰুদ্ধে এনেধৰণৰ ষড়যন্ত্ৰৰ অভিযোগ উত্থাপন হৈছে। আৰু সংবাদ মাধ্যমৰ আগত আক্ষেপ প্ৰকাশ কৰিছে, এতিয়া আক্ষেপ প্ৰকাশ কৰি এতিয়া প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে সচেতন সমাজকৰ্মী আৰু জাতীয় সংগঠনৰ নেতা কৰ্মীসকলে। যিহেতু কেইটামান দিনৰ পূৰ্বে দক্ষিণ শালমৰা থানাৰ অচি অতুল ৰায়ৰ বিৰুদ্ধে গৰু চিণ্ডিকেটৰ ঘোষ লোৱাৰ অভিযোগ উত্থাপন হৈছিল, সেয়া সম্পূৰ্ণৰূপে মিছা আছিলে, সেয়া সম্পূৰ্ণৰূপে মিছা বুলি এতিয়া প্ৰত্যাখ্যান কৰিছে। আৰু সেই যিটো অভিযোগ উত্থাপন হৈছিলে সংবাদ মাধ্যমত, সেইটো বাতৰি সম্প্ৰচাৰ হৈছিলে। আৰু সেই বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছতেই এতিয়া জাতীয়তাবাদী সংগঠন আৰু সমাজকৰ্মীসকল জাঙুৰ খাই উঠিছে। তেওঁলোকে এতিয়া মন্তব্য কৰিছে যে কোনো কাৰণতে অচি অতুল ৰায় প্ৰধানী জড়িত নাই এই কাণ্ডৰ সৈতে। যিহেতু ইয়াৰ পূৰ্বে যেতিয়ালৈকে অতুল ৰায় প্ৰধানী যেতিয়ালৈকে দক্ষিণ শালমৰা থানাত কাৰ্যনিৰ্বাহ কৰা নাছিল, তাৰ আগলৈকে বহু চিণ্ডিকেটৰ ৰামৰাজ্য গঢ়ি থৈ গৈছিল পূৰ্বৰ অচি পূৰ্বৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াজনে। আৰু যেতিয়াৰে পৰা অতুল ৰায় প্ৰধানী যেতিয়াৰে পৰা সেইখন দক্ষিণ শালমৰা থানাৰ কাৰ্যভাৰ গ্ৰহণ কৰিছে সেই কাৰ্যভাৰ গ্ৰহণ কৰাৰ পিছৰে পৰা কিন্তু তেওঁ সেই চিণ্ডিকেটৰ যিসমূহ ৰামৰাজ্য আছিলে সেইসমূহ কিন্তু সম্পূৰ্ণৰূপে তেওঁ ভংগ কৰিছে। আৰু আচলতে এক কঠোৰ হাতেৰে সেইসমূহ দমন কৰিবলৈ চেষ্টা অব্যাহত ৰাখিছে এইজন অচি। আৰু আমি সেই খবৰটো এই মুহূৰ্তত আপোনালোকক জনাই আছোঁ, যিহেতু দক্ষিণ শালমৰা থানাৰ অচি যিহেতু অতুল ৰায়ৰ বিৰুদ্ধে এক অভিযোগ উত্থাপন হৈছিল কেইটামান দিনৰ পূৰ্বে, এক বাতৰি সম্প্ৰচাৰ হৈছিল সংবাদ মাধ্যমত গৰু চোৰাং ব্যৱসায়ৰ লগত জড়িত আৰু ঘোষ লোৱাৰ কথা উত্থাপন হৈছিল এইজন অচিৰ বিৰুদ্ধে। আৰু তাৰপিছতে কিন্তু সেই অভিযোগ এতিয়া নৎসাত কৰিছে জাতীয় দল সংগঠন, এতিয়া ওলাই আহিছে, তেওঁৰ সমৰ্থনত মাত পাতিছে। আৰু কোনো কাৰণতে এইজন অতুল ৰায় যে আচলতে ঘোষ লোৱা নাই সেই কথাটো স্পষ্টভাৱে জনাইছে জাতীয় দল সংগঠন আৰু সমাজকৰ্মীও এই ক্ষেত্ৰত মাত পাতিছে। আমাৰ হাতত ভাষ্য আছে, আমি এই মুহূৰ্তত ভাষ্য আপোনালোকক শুনাব বিচাৰিছোঁ। মই শুনা পাইছোঁ কথাটো, শুনা পাই মোৰ বহুত বেয়া লাগিছে। কাৰণ যিজন আমাৰ দক্ষিণ চামৰা থানাত এতিয়া চি আই হিচাপে আছে, নাম কি তেখেতৰ, তেখেতৰ নাম হ'ল অতুল চন্দ্ৰ ৰায় প্ৰধানী। ইয়াতে আজি প্ৰায় মোৰ বয়স হৈছে প্ৰায় 60 পাৰ হৈ গৈছে, 40 বছৰৰ হ'ল, প্ৰায় 40 বছৰৰ ভিতৰত এনেকুৱা অফিচাৰ আমি পোৱা নাই। এনেকুৱা ধুনীয়া মানুহ, সকলো মানুহৰ লগত, ৰাইজৰ লগত যিভাৱে মিলিজুলি কাম কৰিছে, আমি জনা মতে ভাল। তেখেতে কেছৰ কাৰণে পইচা লয় নেকি? নহয় নাই, মই নিজেই দুটা তিনিটামান কেছ দি গৈছে, এটা পইচা আহি লোৱা নাই। বেলেগ অফিচাৰে পইচা বিচাৰিছিল, মই কৈছিলোঁ যে এনেকুৱা পইচা বিচাৰে, পইচা নিদিব। মানে অতুল ৰায় প্ৰধান হিচাপে কৈছে যে কেতিয়াও পইচা নিদিব, আপোনাক কিয় পইচা দিব লাগে, পইচা দিব, ইয়াতে পইচা আমিতো আপোনালোকৰ কাৰণে কাম কৰি আছোঁ, নহয় কিয় পইচা লাগে, কেছ দিলে একটা সত্য মিথ্যা কেছত পইচা ল'ব, এইবিলাক ঠিক নহয়, পইচা দিব নালাগে, মোক নিজেই কৈছে। আমি এটা কথা ক'ব বিচাৰোঁ, দক্ষিণ মহা ভাৰপ্ৰাপ্ত চক্ৰ আৰক্ষী বিষয়া যিজন আছে অতুল ৰায় প্ৰধানী, তেওঁ আমাৰ অঞ্চলত যেনেকৈ দিনে ৰাতি কষ্ট কৰি তেখেতে আমাৰ ড্ৰাগছ, টেবলেট, সৰবৰাহকাৰী আৰু বহু ধৰণৰ যিবিলাক জুৱা, তীৰ, এইবিলাক সম্পূৰ্ণভাৱে 90% 100% তেখেতৰ নিজৰ দক্ষতাত কি কৰি
প্রশাসনের পৰা বন্ধ করে দিছে সেইটো তেখেতক আমি ধন্যবাদ জ্ঞাপন করছি দক্ষিণ আঞ্চলিক গরু ক্ষেত্রত গরু ব্যবসায়ের ক্ষেত্রত এতিয়া আমি গরু ক্ষেত্রত যেটা আমি চকুরে দেখা নাপাও সেইটো আমি কব নখোঁজো কিন্তু মই এটা কথা স্পষ্ট কব বিচাৰো দক্ষিণ আৰক্ষী থানা অহাৰ পিছত আমাৰ অঞ্চলখন একেবাৰে ঠাণ্ডা হৈ পৰিছে আৰু সম্পূৰ্ণভাৱে নিৰময় আচলতে আমি আমাৰ উত্তৰ অঞ্চলত বিশেষকৈ আমাৰ ফকিৰগঞ্জ থানা আৰু দক্ষিণ আলমাৰা থানাৰ অন্তৰ্গত বিভিন্ন সময়ত আমি দেখিবলৈ পাইছোঁ যে বিভিন্ন সময়ত অসামাজিক কাম জুৱা খেল আদি অসামাজিক কামবোৰ হৈ আছিল কিন্তু বৰ্তমান সময়ত দক্ষিণ আলমাৰাৰ যিজন অচি কি প্ৰধানী আছিল অতুল ৰায় প্ৰধানী ডাঙৰীয়া আৰু আমাৰ ফকিৰগঞ্জ থানাৰ অচি তেখেতসকলে বলিষ্ঠভাৱে যিধৰণে পদক্ষেপ গ্ৰহণ কৰিছে আমি অত্ৰ অঞ্চলবাসী ৰাইজে বহুত ভাল পাইছোঁ গৰু ক্ষেত্ৰত আমি আগত বহুত শুনিছিলোঁ যে আমাৰ অসমৰ পৰা বিভিন্ন গৰু বাংলাদেশলৈ চালান হয় দক্ষিণ আলমাৰা থানাৰ অচি অতুল ৰায় প্ৰধানী আৰু ফকিৰগঞ্জ থানাৰ অচি ৰাম ৰাথিয়াৰ তেখেতসকলৰ বলিষ্ঠ পদক্ষেপত যিধৰণে এইবিলাক বেহা সম্পূৰ্ণৰূপে বন্ধ হোৱা বুলি আমি Thank you.